বন্ধু বান্ধৱীসকল, আগ্ৰহীজনে সোধা আপোনালোকক প্ৰশ্নটো আছিল, ৰাভাসকলে পালন কৰা বসন্ত উৎসৱটোৰ নাম কি? এই প্ৰশ্নৰ শুদ্ধ উত্তৰটো হ'ল বাইখো। এই প্ৰশ্নৰ শুদ্ধ উত্তৰ দিয়া প্ৰথম দহগৰাকীৰ নাম হ'ল নৱ বুঢ়াগোহাঁই, কবিতা শইকীয়া মাজুলী, টংকেশ্বৰ হাজৰিকা, ভাৰ্গৱ গগৈ, গেমিং বয় ভাস্কৰ, এম বাপ্পী, ৰাজা গেম, নীতা ৰয়, বাবলু নাথ আৰু শুভম দাস। আপোনালোকে শুদ্ধ উত্তৰটো কমেণ্ট কৰি জনোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টোত আপোনালোকৰ বাবে 10টা জানিবলগীয়া প্ৰশ্ন উত্তৰ আগবঢ়াইছোঁ আৰু প্ৰত্যেকটো প্ৰশ্ন উত্তৰ দিবলৈ আপোনালোকৰ হাতত থাকিব 5 ছেকেণ্ডকৈ। উত্তৰ দিবলৈ যদি 5 ছেকেণ্ডতকৈ অধিক সময় প্ৰয়োজন হয় তেন্তে ভিডিঅ'টো পষ্ট কৰি ল'ব। আৰু ভিডিঅ'টোৰ শেষত আপোনালোকৰ বাবে এটা প্ৰশ্ন আগবঢ়াইছোঁ, সেই প্ৰশ্নৰ শুদ্ধ উত্তৰটো আপোনালোকে জানে যদি কমেণ্ট কৰি জনাব। আমি অহা হেতেন শুদ্ধ উত্তৰ দিয়া প্ৰথম 10গৰাকীৰ নাম উল্লেখ কৰিম। আহকচোন পলমকৈ প্ৰশ্নকেইটাৰ ফালে আগবাঢ়ো। প্ৰথম প্ৰশ্নটো হ'ল, ভাৰতৰ কোনে 170বাৰ নিৰ্বাচনত পৰাজয় হৈ বিশ্ব ৰেকৰ্ড কৰে, আপুনি জানেনে? এই প্ৰশ্নৰ উত্তৰটো হ'ল তামিলনাডুৰ ডক্টৰ কে পদ্মৰঞ্জনে 170বাৰ নিৰ্বাচনত পৰাজয় হৈ বিশ্ব ৰেকৰ্ড কৰে। 2নম্বৰ প্ৰশ্ন, মহে কামোৰা ঠাইত খজুৱালে কি কৰিলে সোনকালে খজুৱা বন্ধ হয়, সময় আৰম্ভ? এনেধৰণৰ 10টা জানিবলগীয়া প্ৰশ্ন উত্তৰ পাবলৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব। এই প্ৰশ্নৰ উত্তৰটো হ'ল, মহে কামোৰা ঠাইত খজুৱালে চাবোনেৰে ভালকৈ ধুই দিলে খজুৱা বন্ধ হয়, আপোনালোকে পৰীক্ষা কৰি চাবচোন। 3নম্বৰ প্ৰশ্ন, একমাত্ৰ কোনজন ব্যক্তিক কোনেও ফেচবুকত ব্লক কৰিব নোৱাৰে, সময় আৰম্ভ? এই প্ৰশ্নৰ উত্তৰটো হ'ল মাৰ্ক জুকাৰবাগ, তেওঁক কোনেও ফেচবুকত ব্লক কৰিব নোৱাৰে। আৰু আপোনালোকক জনাই থওঁ যে তেওঁ হ'ল ফেচবুকৰ প্ৰতিষ্ঠাপক। 4নম্বৰ প্ৰশ্ন, ৰাছিয়াৰ যুদ্ধত ট্ৰেংক ট্ৰাকসমূহত লিখা জেদ আখৰটোৰ অৰ্থ কি, সময় আৰম্ভ? এই প্ৰশ্নৰ উত্তৰটো হ'ল, ৰাছিয়াৰ যুদ্ধত ট্ৰেংক ট্ৰাকসমূহত লিখা জেদ আখৰটোৰ অৰ্থ হ'ল যা পপ দি, ইয়াৰ অৰ্থ হ'ল বিজয়। ইয়াৰ পাছৰ প্ৰশ্নটো হ'ল, ভাৰতৰ ড্ৰাইভিং লাইচেন্স কিমানখন দেশত বৈধ হয়, আপুনি জানেনে? এই প্ৰশ্নৰ উত্তৰটো হ'ল 21খন দেশত, ভাৰতৰ ড্ৰাইভিং লাইচেন্স 21খন দেশত বৈধ হয়। 6নম্বৰ প্ৰশ্ন, পৃথিৱীৰ সকলোতকৈ ডাঙৰ ট্ৰাকখনৰ নাম কি, সময় আৰম্ভ? এই ট্ৰাকখনৰ নাম হ'ল বেলাৰ 75710। এই ট্ৰাকখন হ'ল পৃথিৱীৰ সকলোতকৈ ডাঙৰ ট্ৰাক। এই ট্ৰাকখন দীঘল হ'ল 64 ফুট, বহল হ'ল 32 ফুট আৰু ওখ হ'ল 27 ফুট। 7নম্বৰ প্ৰশ্ন, একমাত্ৰ কোনটো গ্ৰহত সূৰ্য পশ্চিমফালে উদয় হয়, সময় আৰম্ভ? মোৰ এই প্ৰশ্নকেইটা চাই যদি ভাল লাগিছে তেন্তে ভিডিঅ'টো লাইক এটা কৰি বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। এই প্ৰশ্নৰ উত্তৰটো হ'ল ইউৰেনাছ গ্ৰহ, এইটো গ্ৰহত সূৰ্য পশ্চিমফালে উদয় হয়। 8নম্বৰ প্ৰশ্ন, ভাৰতৰ কোনখন ঠাইত কোনো ধৰণৰ ৰেলৰ সুবিধা নাই, সময় আৰম্ভ? এই প্ৰশ্নৰ উত্তৰটো হ'ল, ভাৰতৰ ছিকিমত কোনো ধৰণৰ ৰেলৰ সুবিধা নাই। 9নম্বৰ প্ৰশ্ন, পাৰমাণৱিক বোমা বিস্ফোৰণত কোনবিধ প্ৰাণী কোনো ক্ষতি নহয়, আপুনি জানেনে? এই প্ৰশ্নৰ উত্তৰটো হ'ল পঁইতাচোৰা, পাৰমাণৱিক বোমা বিস্ফোৰণত পঁইতাচোৰাৰ কোনো ক্ষতি নহয়। 10নম্বৰ আৰু অন্তিম প্ৰশ্নটো হ'ল, ভাৰতৰ কোনজন যুৱকে ইউক্ৰেইনৰ সেনাত যোগদান কৰি ৰাছিয়াৰ সৈতে যুদ্ধ কৰি আছে, সময় আৰম্ভ? এই প্ৰশ্নৰ উত্তৰটো হ'ল তামিলনাডুৰ চেনিকেছ ৰবি চন্দ্ৰন, তেওঁ ইউক্ৰেইনত পঢ়িবলৈ গৈছিল। বৰ্তমান হৈ থকা ইউক্ৰেইন ৰাছিয়াৰ যুদ্ধত তেওঁ ইউক্ৰেইনৰ সেনাত যোগদান কৰি ৰাছিয়াৰ সৈতে যুদ্ধ কৰি আছে।
বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাবে আগবঢ়োৱা আজিৰ প্ৰশ্নটো হ'ল, সৌৰজগতৰ কোনটো গ্ৰহক পুৱতি তৰা বুলি কোৱা হয়? এই প্ৰশ্নৰ শুদ্ধ উত্তৰটো জানে যদি আপোনালোকে কমেণ্ট কৰি জনাব, আমি অহা হেতেনে শুদ্ধ উত্তৰ দিয়া প্ৰথম 10গৰাকীৰ নাম উল্লেখ কৰিম। মোৰ এই প্ৰশ্নকেইটা চাই যদি ভাল লাগিলে তেন্তে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু আপুনি যদি মোৰ চেনেললৈ প্ৰথম আহিছে তেন্তে এনেধৰণৰ প্ৰশ্ন উত্তৰ পাই থাকিবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ প্লিজ নাপাহৰিব।